So hi, hello, namaskar, welcome back to my YouTube channel. Punor swagatam janaisu mor YouTube channel hokoluke. So aji mor notun bostu anisu mane bahut din mor order di thaisilu aji ahi paise mane bhabisilu lon lon ke ahi gol mane puja sai ho mane ghori meri aji palehi mor sot bostu tu. So aji he bostu tu apunak loko unboxing koi dekham logote kenoka ki bhal paise kobo logote mor channel tu jene subscribe neka subscribe koribo like koribo comment koribo logote bostu dekhai du bostu anisu moi eto মই আনিছো Realme Watch 2 Pro মানে বহুত দিনৰ পিছত মানে কি কয় স্মার্ট ওয়াচ লম লম কে আছিল তো অফাৰ পালো বিগ বিলিন নেটে মানে অৰ্ডাৰ দিয়া তো ঘূৰি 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 মানে লাষ্টত দিছিল বিগ বিলিন নে তা ঘূৰি ঘূৰি পূজা চাই মেলি আজি পাইছেহি তো ইয়া মানে অকমান খুলি চালো কেনেকা কি আছে সো ভৱিষ্য আপোনাকলো দেখা আনবক্সিং কৰি কেনেকা কি ফিচাৰ হয় তো বলো ইয়া আনবক্সিং কৰো আজি Pastu bolo penggalong kale jadi mana kulu box tu apa nak apa mana apa nak lukok dekham box tu kuli bolo ada box tu lala বেছি মানে আজ তো 1.7 1. 4.4 ইঞ্চি ডিসপ্লে হয় খুব ভাল মই অন কই দেখাম ন বাকি বস্তু কি কি আছে দেখাই দিছো তো এইগেটা বস্তু দেখিছে অকলে বক্সটো ইয়াত 4.4 ইঞ্চি ডিসপ্লে আছে তাইছত এটাই ভাল ডুয়েল জিপিএস আছে তাইছত 90টা কি কয় স্পোর্টস মোড আছে 14 days man beti backup sudi bawa pura bangke. Ada heartbeat ase. Extra ya tapi box up kali ekun ya bayu tu. Baki saza ya tapi hal pasi itu magnetic tuh. Ini kan lagi upaya. Jadi Apple Watch tak ya? Apple Watch ini sih nasi. Itu condition hal pasi. Ya itu. Ini kau lihat kamu nggak? Tuh halka emang headang head mana berani nih? Aduh ini Signing dekhise, yeah, signing khub dhuniya metal hoy tolo ekta sensor kaam kore juntu heartbeat sensor aru footstep sensor tu baki etu khali ei wallpaper tu sense kori paim belek sense kori paim juntu dio awaz dekhise dekhise etu shortcut ase kisu man iyat ami eta brightness tu bahap paim kamap paim mane brightness tu kiman ki do brightness tu jawab paim tai sot yat notification ahibo itu mu call aise mane notification ne upor ahibo mone mane agote mane ebar try koi thaisu so tolo ebur mor ase ebo rekise so mobile lot connect koi dekhai ra apunak go timing ase music control koi paibo aisa ko camera o control koi paibo mane mobile lot camera tu control koi paibo যদি মোবাইলটো বাইচান্স হেৰা যায় মাই ফাইন বুলি এনেকৈ আছে এতিয়া এইটো টিপিলে মোবাইলটো ভাইব্ৰেশ্যন হ'ব ক'ত আছে আৰু এইটো চেন্সৰটো কাম দিয়ে গো ইয়াৰ দেখিছে Realme Watch 2 ব্ৰেণ্ডটো দেখিছে ইয়াত একদম বেলডাল খুব স্মুথ খুব পিন্ধি কমফৰ্টেবল পাব আৰু গোটেই ছাইডটোৱে মেটেলৰ হয় আৰু খুব কমফৰ্টেবল বেক ছাইডটো খালি প্লাষ্টিকৰ একো বেয়া লগা নাই ঠিকেই আছে আৰু লগতে বক্সত একো নাই মেনুৱেল চেনুৱেল আছে ইয়াত দেখিছে 390 বেপেৰি এমএছ আছে কোম্পানী বোলে 14 দিন যাব ক'বলে 10 দিন মান যাব আৰু কোম্পানী বোলে 14 দিন যাব বুলি লিখি থৈছে মানে জানো কি হয় ইউজ কৰিলে গম পাম সো বাকি এটা 4.4 ইঞ্চি ডিসপ্লে ডুয়েল জিপিএস আছে 19 স্পোর্ট আছে ইয়াত দেখিছে তো ভালে লাগিছে ইমানখিনি দিছে আৰু লগতে এটো মেটেলৰ চাৰ্জাৰ হয় একদম এপল ৱাটছ নিচনা দিছে একদম কপি কৰি দিছে আৰু কপি কৰি আৰু মানে সেল হ'ব লাগে ন তো ইয়া দেখিছে একদম ফাস্ট লুকটো খুব ধুনীয়া লাগিছে 4.4 ইঞ্চি ডিসপ্লে মান ডাঙৰ ডাঙৰ হৈছে খালি ক্ষীণ হাতৰ কাৰণে দিগদাৰ হ'ব ডাঙৰ ডাঙৰ লাগিব অলপ ফকট হাত পিন্ধিলে ভাল হ'ব ব্ৰাইটনেছ আছে ব্ৰাইটনেছ মিলাব পাৰি পাৱাৰ চেভ মোড কৰিব পাৰি মই এটা পাৱাৰ চেভ মোড টিপিলোঁ এইটো প্ৰথম টিপিছোঁ কি হৈছে আৰে এইটো ধৰি থাকিব লাগিব তেতিয়াহে হ'ব খোল খালে
এটা ব্রাইটনেস কই পাইম তেছত এবো সেটিং অত আছে ফ্ল্যাশ ফ্ল্যাশ লাইটও আছে তো বাকি সেটিং ইটা দেখাই দু নো ডিসপ্লে এক্সেট্রা নোটিফিকেশন টেবু একে মোবাইল নিছনা এক অলপ সলপ আছে তা পিছত বাকি কিবা নেতু উপর নোটিফিকেশন হে যদি কাবা কল আহে মেসেজ আহে রিসিভ কইব নাই রিপ্লাই দিব নাই কল সাপো পাইব পহিও পাইব বাস ডিলিট কইব পাইব বাস বো বাকি তলত হার্ট বিপ তেছত সেন্সর এবো স্লিপ মোড এক্সেট্রা অ্যালার্ম ক্যামেরাটো কন্ট্রোল কইব পাইব মিউজিক সাপ পাইব মাই ফোন নো মাই ফোন তো দিছে ফোন ভেটো আপনা যদি মোবাইল কোপাত সোমাই আছে এটু ক্লিক করলে মোবাইল ভাইব্রেট করব মানে সাউন্ড করব মানে চা নাই চাব লাগবে ট্রাই করে চাব লাগবে মোট স্যার হার্টবিপটা চাই লম হার্টবিপটা কি ওলাই বড় ওলা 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 যা ওলা যা আরে ভাই কতনা দের লগা রে ভাই ওলা যা ওলা যা ও 79 মেরা হার্টবিপ হে তো এক্সেট্রা বো ঠিকই আছে এইবর বস্তু মো খুবই ভাল লাগিছে বাকি টেস্ট করলে গম পাম বাকি দিন চলাই চাও তো অলমোস্ট হয়ে গেল আপনার দেখাই দিল বাকি মোবাইলত কানেক্ট করে চাও মো অ্যাপটা ডাউনলোড করে দিছো মোবাইলত চাও ফেস লক দেখিছে ফেস লক ধেয়ে ইয়াত কেটা মানে আছে মোবাইলত চাই লো মোবাইলত কিমানটা ফেস লক ওলাই বাকি মোবাইলত দেখাই দিও অ্যাপটোত কি কি আছে কি কি নাই এতিয়া অ্যাপটো চলে অ্যাপটো এতিয়া খুলি চাও এটা ফেস গেলি গেল ফেস গেলি দেখিছে একো পাউন ফেস গেলি আছে ইমান গাল সো আপোনালোকে যোনটো পছন্দ হয় ডাউনলোড কৰি ফেস গেলি দিব পাৰে নিজৰ ফটো দিলেও ভাল বাকি নোটিফিকেশন নোটিফিকেশন আপুনি কি নোটিফিকেশন লাগে এইটো সিলেক্ট কৰিব পাৰিব বাকি ফিটনেসবোৰ আছে টাইপ আছে এইবোৰ যি সব সকলো আছে বাকি ৱাটাৰ ড্ৰপ আছে ৱাটাৰ মানে কিমান আপুনি পানী কেইঘণ্টাৰ পিছত খায় সেইটো মানে ৰিমাইণ্ডাৰ কৰি থ'ব পাৰে খুব ভালেই লাগিছে বস্তু ছেটিংবোৰ চ' আপডেট আহিলে কি হয় কি চেঞ্জ হয় পিছত দেখা পাম বাকী কল কেনেকৈ আহিলে কল কেনেকৈ আহে দেখিছে ৰিজেক্ট কৰিব পাৰিব নে ৰিচিভ ৰিচিভ কৰিব নোৱাৰে মিউট কৰি দিব পাৰিব তো ফোন কৰাটো কল নহয় চ' ওপৰত নটিফিকেশ্যন আহিব সেইটোৱে তো বিশেষ ভালেই লাগিছে একো বেয়া লগা নাই ৱাচটো ফাংচন ঠিকেই আছে আৰু লুকটো দেখিছে খুব ধুনীয়া লাগিছে দেখিছে কিমান ধুনীয়া লাগিছে আৰু লগতে আৰু বাহিৰতো ছানশ্বাইনতো দেখিব পাৰিব ইমান বেয়া নহয় ব্ৰাইটনেছটো বঢ়ালিলে হয় অলপ এয়া দেখিছে মানে ডাঙৰ ডাঙৰ লাগিছে অলপ ক্ষীণ হাতলৈ নল'ব দেখিবলৈ বেয়া লাগিব আৰু লগতে হাতখন ঘূৰাই দিয়াৰ লগে লগে মানে ডিছপ্লে'টো নিজে নিজে অপেন হয় এই চেন্সিটো মানে খুবেই ভাল লাগিছে এতিয়া মই ৱাটাৰ টেষ্ট কৰিছোঁ মানে এইটো ৱাটাৰপ্ৰুফ ৱাচ হয় লগতে ৱাচ মানে চুইমিং টুইমিং কৰিলেও মানে আপুনি পানীত সোমাব পাৰিব 30 ফুটমান ভিতৰলৈকে সোমাই যাব পাৰিব একো নাই কিন্তু বেছি দেৰি নথ'ব বেয়া হৈ যাব পাৰে ঠিক নাই লগতে ভালেই লাগিছে বৰষুণত মানে পিন্ধিও যাব পাৰিব একো প্ৰব্লেম নিদিয়ে চ' ফাইনেলি আজি ৱাচটো কেনেকুৱা লাগিলে সকলোৱে কমেণ্টত জনাবা ভিডিঅ'টো আজি ব্লগটো মানে সৌভাগে ঘৰতে বনালোঁ লগতে ৱাচটো আহিলে আপোনাক দেখুৱালোঁ আনবক্সিং কৰি আৰু কেনেকুৱা পালে ৰিয়েলমি ৱাচ 2 প্ৰ'টো আৰু ফাংচন ঠিকেই আছে মোৰ মোটামুটি আৰু দেখিছে একদম ৱাচ পিন্ধিয়ে ল'লোঁ আৰু ইমানো ৱেট নহয় নৰ্মেলি হালকা ইমানো মানে হেভি লগা নাই মোৰ মানে পাতলাই লাগিছে বেছি হেভি নাই ভাৰী নাই হয় কিন্তু ভাল লাগিছে ৱাচটো আৰু কি বহুতে যে ৱাচ আজিকালি স্মাৰ্ট ৱাচ বহুতে ইউজ কৰে কাৰণ দৰকাৰো হয় পটককৈ মোবাইলটো ওলাবলৈ ক'ৰবাত গাড়ী লৈ গৈ থাকিলে পটককৈ মোবাইলটো ওলাবলৈ দৰকাৰ হয় দিগদাৰ হয় পটককৈ এতিয়া ইয়াত আহিছে কাৰ ফোন যে কি ফোন মেছেজ চাব পাৰি সেইটো ভাল দি আজিকালি ৱাচ ল'ব লাগে স্মাৰ্ট ৱাচ চ' কেনেকুৱা পালে মোৰ আজি আনবক্সিংটো লাইক কৰিব কমেণ্ট কৰিব মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব নাপাৰিব মোৰ চেনেলটো আৰু ভাল লাগিলে কমেণ্টত জনাব কেনেকুৱা পাইছে কি নাই চ' আশা কৰোঁ ছাবস্ক্ৰাইবটো কৰি দিব আপোনাৰ সকলোকে পুনৰ আহি নতুন এটা ভিডিঅ' হ'লে আপোনাৰ সকলো আগত চ' ৱাচটো পিন্ধি অকণমান নিয়ে ওলাই যাওঁ তো বাই বাই টেক কেয়াৰ।